বন্ধু সকল আজি মই এই ভিডিও আলোচনা করিম নতুন এটা এপ্লাই ওলাইছে যেটো এপ্লাইটোৰ নাম হৈছে IFFCO Recuiretment 2019 Agriculture Graduate Trainee AGT এপ্লাই অনলাইন যোগেদি এপ্লাই হ'ব আৰু ইয়াৰ লাষ্ট ডেট হৈছে 5/9/2019 যেটো IFFCOৰ ফুল মিনিংটো হৈছে ইণ্ডিয়ান ফাৰ্মাৰ্ছ ফাৰ্টিলাইজাৰ কোঅপাৰেটিভ লিমিটেড ইয়াত থাকিব আপোনালোকৰ যিটো পোষ্ট হ'ব আমাৰ কাৰণে লোকেট হ'বৰ কাৰণে ষ্টেটছ অফ হাৰিয়ানা হিমাচল প্ৰদেশ উত্তৰ প্ৰদেশ উত্তৰাখণ্ড বিহাৰ ঝাৰখণ্ড মাধয়া প্ৰদেশ গুজৰাট মহাৰাষ্ট্ৰ ছত্তীশগড় ৱেষ্ট বেংগল উৰিষ্যা অন্ধ্ৰপ্ৰদেশ তেলেংগানা তামিলনাডু আৰু কেৰেলা এইকেইখন ৰাজ্যত কি হ'ব এই পোষ্টকেইটা হ'ব আৰু যিটো পোষ্ট আছে এই এগ্ৰিকালচাৰ গ্ৰেজুৱেট ট্ৰেইন AGT শ্বৰ্টকাটত AGT বুলি কোৱা হয় এডুকেশ্যনেল যিটো কোৱালিফিকেশ্যন থাকিব কেণ্ডিডেট শ্বুড প্ৰচেছ 4 ইয়াৰ্ছ BSc থাকিব লাগিব এগ্ৰিকালচাৰ ফুল টাইম ৰেগুলাৰ ডিগ্ৰী বাট দোজ কেণ্ডিডেটছ হু ফাইনেল ছেমিষ্টাৰ ৰিজাল্ট আৰ এক্সপেক্টেড বাই ছেপ্টেম্বৰ 2019 কেন অলছ' এপ্লাই জেনেৰেল OBC কেণ্ডিডেট শ্বুড হেভ চিকিউৰ মিনিমাম 60% থাকিব লাগিব যিকোনো ইচ ছেমিষ্টাৰ এণ্ড SC আৰু ST কেণ্ডিডেটসকলৰ তেওঁলোকৰ লাগিব 55 মাৰ্কছ থাকিব লাগিব বাছ ইচ ছেমিষ্টাৰ মানে যিকোনো ছেমিষ্টাৰৰ ইন BSc এগ্ৰিকালচাৰ ডিগ্ৰী দোজ কেণ্ডিডেট হু হেভ CGPA² ইন BSc এগ্ৰিকালচাৰ ডিগ্ৰী শ্বুড কনভাৰ্ট কৰিছে ইন টু পাৰ্চেণ্টেজ ৱাইল ফিলিং দ্য এপ্লিকেশ্যন ফৰ্ম তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মত ফিল আপ কৰিব লাগিব দি কেণ্ডিডেট হু হেভ পাষ্ট BSc ডিগ্ৰী ইন 2016 যিসকল কেণ্ডিডেটসকলে BSc পাছ কৰিছে 2016 এগ্ৰিকালচাৰ তেওঁলোকে পাছ কৰিছে তেওঁলোকে অনলাইন যোগেদি এপ্লাই কৰিব পাৰে দি কেণ্ডিডেট হেভিং 2 ইয়াৰ্ছ ফুল টাইম ৰেগুলাৰ ডিগ্ৰী ইন MSc যিসকলে 2 বছৰ ফুল টাইম ৰেগুলাৰ MSc তেওঁলোকে পাছ কৰিছে তেওঁলোকে আছে বা পাছ কৰি তেওঁলোকে কেন অলছ' এপ্লাই তেওঁলোকে এপ্লাই কৰিব পাৰে প্ৰভাইডেড দে ফুলফিল দি এলিজিবল ক্ৰাইটেৰিয়া প্ৰেছক্ৰাইব ফৰ BSc এগ্ৰিকালচাৰ কোৱালিফিকেশ্যন গিভেন এবভ তেওঁলোকৰ ওপৰত যিখিনি কোৱালিফিকেশ্যন দিছে সেইখিনি কোৱালিফিকেশ্যন থাকিব লাগিব তাৰপিছত কৈছে দি এবভ কোৱালিফিকেশ্যনছ শ্বুড বি ফৰ্ম দি UGC ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউট তেওঁলোকৰ যিখিনি কোৱালিফিকেশ্যন বা ইউনিভাৰ্চিটিত বা য'ত তেওঁলোকে MSc BSc তেওঁলোকে পঢ়িছে তেওঁলোকে সেইখিনি গ্ৰন্থকাৰ আটাইতকৈ জৰুৰী হ'ব পাৰে তাৰপিছত হ'ল তেওঁলোকৰ এজ থাকিব লাগিব 30 ইয়াৰ্ছ এজ অন ওৱান তাৰিখ 9/9/2019 আছে আৰু তেওঁলোকৰ যিটো স্কেল পে দিয়া হ'ব 37,000-70,000 তেওঁলোকৰ মানে দৰমহা চেলাৰিটো দিয়া হ'ব এয়া আহিল যে হাউ টু এপ্লাই আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰে কেণ্ডিডেট শ্বুড এপ্লাই অনলাইন যোগেদি এপ্লাই কৰাটো উচিত তেওঁলোকে অন প্ৰেছক্ৰাইব ফৰ্মেট এট IFFCO ৰিকুৱাৰমেণ্ট ৱেবছাইট আছে ফ্ৰম অন বা ওৱান অৰ বিফৰ 5/9/2019 ইমান তাৰিখ আগতে আপোনালোকে কৰিব লাগিব এপ্লাই কৰিব লাগিব আপোনালোকৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটটো হৈছে ইয়াত ৱেবছাইটটো উল্লেখ কৰা হৈছে যে আপোনালোকে যদি কিবা জৰুৰী ইনফৰ্মেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এই ৱেবছাইট গৈ পেলাই আপোনালোকে এই ৱেবছাইটত চাব পাৰে www.IFFCOAGST.in এই ৱেবছাইটত আপোনালোকে জৰুৰী ইনফৰ্মেশ্যন আপোনালোকে চাব পাৰে আপোনালোকে যদি কিবা
আপোনালোকে এইটো অপশ্যনত গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টৰ যিটো পোষ্ট ওলাইছে সেইটো জৰুৰী ইনফৰ্মেশ্যন আপোনালোকে চাব পাৰে। আৰু যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে এইটো এপ্লাইত গৈ পেলাই আপোনালোকে এইটো অপশ্যনত গৈ পেলাই আপোনালোকে ক্লিক কৰিব পাৰে। ক্লিক কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। মই দেখুৱাই আছোঁ কেনেকৈ এপ্লাই, ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে অপশ্যন পাই যাব www.ifffcogtgst.in। অপশ্যনত গৈ পেলাই মোৰ চেনেলটো, মোৰ ডাটাটো অলপ মানে শ্ল' হৈ আছে, আপোনালোকে গৈ পেলাই ইয়াত গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। আপোনালোকে যদি আপোনালোকে ৰেজিষ্টাৰ কৰিব বিচাৰে নতুন, আপোনালোক যিহেতু মই ইয়াৰ গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকক এবাৰ চাই ক'ব বিচাৰিছোঁ যে এপ্লিকেশ্যন ফৰ্ম ফৰ এগ্ৰিকালচাৰ গ্ৰেজুৱেট ট্ৰেইন AGTৰ কাৰণে কেনেকুৱা ধৰণৰ ফৰ্ম হ'ব এইটো উঠাই দিয়া হৈছে। ইয়াত ওপৰত দিয়া হৈছে আগতে যিখিনি আমি পঢ়িছোঁ সেই গোটেইখিনি ইনফৰ্মেশ্যন ইয়াতে দিয়া একে দিয়া হৈছে। আৰু ইয়াৰ গোটেইখিনি আমাৰ কাৰণে এজ লিমিট 3 ইয়াৰ্ছ থাকিব লাগিব ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে। আৰু ছিলেক্স আৰু গোটেইখিনি একেই দিয়া হৈছে। আৰু ইয়াৰ মানে একো ইম্পৰ্টেণ্ট কথা নাই, গতিকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰে। নিউ ৰেজিষ্ট্ৰেশ্যনত গৈ পেলাই আপোনালোকে দেখিব পাইছে, ইয়াত দেখিব পাইছে নিউ ৰেজিষ্ট্ৰেশ্যন। ইয়াত যদি আপোনালোকে আগতে কিবা লগিন কৰা আছে তেতিয়াহ'লে এইটো অপশ্যন গৈ পেলাই লগিন কৰিব পাৰে। মই যিহেতু নতুন এপ্লাই কৰিম তেতিয়াহ'লে মই নিউ ৰেজিষ্ট্ৰেশ্যনত যাব লাগিব। তেতিয়াহ'লে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে অপশ্যন পাব। ইয়াত চাইন ইন কৰিব লাগিব, ইমেইল এড্ৰেছ আছে, ইমেইল এড্ৰেছ আছে, ইমেইল এড্ৰেছটো কৰিব লাগিব, ইমেইল এড্ৰেছ আছে, ইমেইল এড্ৰেছ দিম। তাৰপিছত পাছৱৰ্ড, যিকোনো পাছৱৰ্ড হ'ব। তাৰপিছত তোমাৰ যিটো চাৰ্টিফিকেট আছে 10 পাৰ চাৰ্টিফিকেটত মতে যিটো নাম আছে সেইটো নাম হ'ব। তাৰপিছত মোবাইল নাম্বাৰ, তাৰপিছত আপোনালোকে তাৰপিছত নেক্সট কৰিব। আপোনালোকে এইখিনি পঢ়াৰ পিছত আপোনালোকে ইয়াত চাইন কৰিব পাৰে। মই ইতিমধ্যে ইমেইল আইডি দিছোঁ, ক্ৰিয়েট পাছৱৰ্ড দিছোঁ, মোৰ নামটো যিটো চাৰ্টিফিকেট মতে আছে সেইটো চাৰ্টিফিকেটত দিয়াৰ লগে লগে সেইটো আহি গ'ল যে মোবাইল নম্বৰ দিছোঁ। তাৰপিছত এটা OTP আহিল যে OTPটো আমি ক্লিক কৰিব লাগিব, সেইটো মোবাইল নম্বৰ OTP দিয়া আছে 6611328। পাছৱৰ্ডটো দিয়াৰ লগত ভেৰিফাই হ'ল। ভেৰিফাই হোৱাৰ লগে লগে মই এতিয়া নেক্সটত যাম। নেক্সট যোৱাৰ লগে লগে এতিয়া আমাৰ নেটটো অলপ শ্ল' হৈ আছে, প্ৰচেছিং হৈ আছে। এতিয়া আপোনালোকে মই আগতে যিকোনো কেটেগৰি দেখুৱাইছোঁ যে ইয়াত মোৰ যিহেতু মই ইয়াত আপোনালোকে দিব পাৰে যে ইয়াত মই যিহেতু ইয়াত আপোনালোকে জেণ্ডাৰ ছিলেক্ট কৰিব, জেণ্ডাৰ দিব পাৰে, জেণ্ডাৰ ছিলেক্ট কৰিব পাৰে। ইয়াত আপোনালোকৰ জেণ্ডাৰটো কি আছে, কেটেগৰি, ফাদাৰ্ছ নেম, ফাদাৰ্ছ অকুপেশ্যন, মেৰিট ষ্টেটাছ, আপোনালোকে সেইবিলাক দিব। তাৰপিছত আপোনালোকে ইয়াত ডেট অফ বাৰ্থ লিখিব, বা ডেট অফ যিটো বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো উল্লেখ কৰিব। তাৰপিছত আপোনালোকৰ ছন, ডটাৰ, এমপ্লয়িজ সেইবিলাক আপোনালোকে উল্লেখ কৰিব, দুটা যিকোনো এটা উল্লেখ কৰিব। তাৰপিছত আপোনালোকে জব লোকেশ্যন ষ্টেট কোনটো ঠাইৰ পৰা আপোনালোকে এপ্লাই কৰিছে সেইটো উল্লেখ কৰিব। তাৰপিছত আপোনালোকৰ
পান কার্ড আছে যদি পান কার্ড বিলাক আপোনালোকে দিব চুজ করব সো আধার নম্বর আছে যদি আধার নম্বর তারপর পার্মানেন্ট এড্রেস আছে পার্মানেন্ট এড্রেস করব স্টেট স্টেট উল্লেখ করব ডিস্ট্রিক্ট আছে সিটি পিনকোড আছে করেসপন্ডিং এড্রেস এইবিলাক তারপর স্টেট ডিস্ট্রিক্ট সিটি পিনকোড সেবিলাক উল্লেখ করব পিছর পর্যায়টি হয়েছে আমি আগতে যে আমি ডিটেলসবিল দিছো মোট নামটো হয়েছে রমজান আলী আহমেদ মোবাইল নম্বর হয়েছে ইমেল এড্রেস এটা আমি সিলেক্ট করম যে আছে জেন্ডার জেন্ডারটা সিলেক্ট করম জেন্ডারটো মেল গতি মেল সিলেক্ট করম ক্যাটেগরি কি আছে ক্যাটেগরি যেহেতু মানে জেনারেল জেনারেলটা উল্লেখ করম তারপর ফাদার্স নেম যে আছে ফাদার্স নেম মানে এস এ উল্লেখ করম তারপর আছে ফাদার্স অকুপেশন যে আছে মানে যেহেতু আমার আড্রেস আছে গতি আদার্স মেরিট স্টেটাস যেটা আছে মেরিট আনমেরিট হব যেহেতু মোট বিবাহ ইয়াতে জন্ম তারিখ হব লাগবে জন্ম তারিখটো মই যেহেতু উল্লেখ করল হল এটা সিমান আছে গতি তারপর আমার দাদা এমপ্লয়িজ ন গতি কোনো এমপ্লয় নাই গতি এটা আছে জব লোকেটেড গতি আমার যেহেতু আসাম আছে গতি আসামটা উল্লেখ করম গতি যদি আপনার পান কার্ড থাকে পান কার্ড দিব যদি আছে যদি হলে ইয়েস যদি নাকি নাই নদিব পান কার্ড যদি আপনার নাম্বার থাকে তো পান কার্ড নাম্বার দিব যেহেতু মোর পান কার্ডটা নাই গতি ইয়াত ন আধার যদি আধার আছে গতি আধার নাই গতি মানে ডকুমেন্ট দিব নিবাস গতি পার্মানেন্ট এড্রেস দিব পারে তারপর কোনটো স্টেটের পর সিলেক্ট করব আসাম আসাম হব তারপর আছে ডিস্ট্রিক্ট কোনটো ডিস্ট্রিক্টের পর আপনাদের উল্লেখ করেছে গতি যেহেতু মই নগাঁও ডিস্ট্রিক্টের পর আছে গতি নগাঁও উল্লেখ করম নগাঁও আছে নগাঁও গতি সিটি উল্লেখ করব নগাঁও তার পিনকোড আপনাদের দিব পারে তারপর আপনাদের দিব পারে তার এড্রেস আসাম সিটি উল্লেখ করা সিটিটো আগতে উল্লেখ করা আছে গতি নালাগে এটা তারপর আছে 7 8 2 1 4 তারপর আপনাদের নেক্সট উল্লেখ করব এটা আপনাদের একটা এড্রেস দিব লাগে যে ভেল হল এটা এড্রেস দিলে হল তারপর আপনাদের করেসপন্ডেন্ট এড্রেস যেটা আছে এটা কি কথা এটা এড্রেস করবে তারপর সিলেক্ট আছে ডিস্ট্রিক্ট নগাঁও আচ্ছা আপনাদের পিছর পর্যায়ে কি আহে এটা আপনাদের মানে গোটেখিনি আপনার ডাটা আহিব তিনটা পর্যায় চারিটা পর্যায় আছে চারিটা পর্যায় ইমানখিনি আপনার মানে দেখাব নি গতি আপনাদের অনলাইন করলে আপনাদের পাই যাব কেন ডকুমেন্ট করব সেইবিল আছে তেল ইমান দিয়া আছে গতি ইমান মানে ইমান পাঁচ সেমত কিমান পাইছে ফোর সেমত কিমান মার্কশিট পাইছে সিমান তারিখে আপনার উল্লেখ করব লাগবে সাবজেক্ট কি আসলে সেইবিল আপনাদের গোটেখিনি অ্যাপ্লিকেশন আপনাদের নেক্সট পর্যায় আপনাদের ফিল আপ করে গেলে আপনাদের